এতিয়া অসমৰ বিকাশৰ ৰেলগাড়ীত কেইটা ইঞ্জিন লাগি আছে কাৰ্বি আংলঙত তিনিটা একটা আমাৰ দিল্লীত নৰেন্দ্ৰ মোদী একটা দিশপুৰত আমিবোৰ আছো আৰু ডিফুত তুলিৰাম ৰংহাং আছে তিনিটা তিনিটা ইঞ্জিন লাগি আছে লাষ্ট ফাইভ ইয়াৰ্চ বা ছয় বছৰত আমাৰ কাৰ্বি আংলঙত বহুত কাম হ'ল লাষ্ট ফাইভ ইয়াৰ্চত কাৰ্বি আংলঙত ইমান কাম হৈছে ডিফুত যিখিনি কাম চলি আছে অকল ডিফুত নাথাকি এতিয়া আমৰি আৰু চিংথঙলৈকেও আহিব লাগিব কাৰ্বি আংলঙত আমাৰ মেডিকেল কলেজ হ'ল ষ্টেট ইউনিভাৰ্চিটি এতিয়া হ'ব গৈ আছে এয়াৰপৰ্ট হ'ব গৈ আছে কাৰ্বি আংলঙত আমাৰ ফ্লাইঅভাৰ হ'ব গৈ আছে কাৰ্বি আংলঙত আমাৰ এগ্ৰিকালচাৰ কলেজ কাৰ্বি আংলঙত আমাৰ জেনেৰেল কলেজ আজি আমি গোটেইবিলাকৰ কাম আমি হাতত লৈছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উমপেনাই আজি এখন কলেজৰ ফাউণ্ডেশ্যন কৰিছে যে উমপেনাইত আজি এটা কলেজ হ'ব এতিয়া ৱেষ্ট কাৰ্বি আংলঙত আমি কি কৰিব খুজিছোঁ এখন এগ্ৰিকালচাৰ কলেজ 100 crores আমি চেংচন কৰিছোঁ এখন এগ্ৰিকালচাৰ কলেজ বনাবৰ কাৰণে যে আমৃত আমাৰ কাৰ্বি মানুহো আছে তিৱা মানুহো আছে এটা আমাক কাৰ্বি কালচাৰেল কমপ্লেক্স লাগে আৰু এটা তিৱা কালচাৰেল কমপ্লেক্স লাগে আমাৰ কাৰ্বি আংলঙত আমাৰ ওপৰত তাৰপিছত আমাৰ ইয়াতে আৰু কেইটামান ৰাস্তাৰ কাম আছে এটা হ'ল লামৰা টু এনিউ আৰু উমচাই টু ৰূপাদাং হয়নে ৰাপাদাং আৰু এটা আমাৰ আছে উলুকুঞ্চি টু এ বি ৰোড দলঙি দলংগাঁও দলৈগাঁও আৰু এটা আছে লাংৰেডাং টু থাৰাকুচি ৰোড হয়নে এই বাকী ৰাস্তাবিলাকো লাহে লাহে আমি আপোনালোকক কৰি দিম কিন্তু প্ৰথম মই যিটো কাম মোৰ মনত ইচ্ছা আছে যে একদম নেলিৰ পৰা উমপেনাই আমাৰ ভাল ৰাস্তা এটা হ'ব লাগে আৰু ইয়াত জিঅ' টিঅ' চব মোবাইল চলিব লাগে কলেজ এটা হ'ব লাগে আমাৰ গোটেই পৰিৱেশটো ইয়াতে চেঞ্জ হৈ যাব হয়নে বহুতবিলাক আমি আগুৱাই যাব পাৰিম তো এতিয়া আমাৰ তিৱা মানুহবিলাকে ভাল পাব আমাৰ যে জোঙাল বলহু গড় আছে এতিয়া জোঙাল বলহু গড়ত আমি 50 কোটি টকা দিছোঁ একদম ধুনীয়া কৰি আমি বনাম একদম যাতে তিৱা মানুহৰ মানে পুৰা জাগীৰোডৰ পৰা নগাঁও গ'লে গুৱাহাটীৰ পৰা নগাঁও গ'লে একদম যাতে মনটো তিৱা তিৱা লাগি থাকে পপ কাৰ্ড আৰু ৰেচন কাৰ্ড নাই ঠিক আছে এইকেইটাও মই ব্যৱস্থা কৰাই দিম গতিকে আপোনালোক সকলোৱে সমৰ্থন কৰিব ৰাস্তা জব কাৰ্ড ৰেচন কাৰ্ড অৰুণোদয় বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চন ফ্ৰী কিতাপ এডমিশ্যন ফ্ৰী গোটেইবিলাক কৰিব লাগিব লগত আমাৰ বৰ্ডাৰ আউটপোষ্ট লাগিব আদাৰ ফেক্টৰী লাগিব ঝাৰু বনাব ব্যৱস্থা লাগিব আৰু আমাক ইয়াত ৰাস্তাটো পূৰা নেলিলৈকে ক্লিয়াৰ লাগিব হয়নে হ'ব যে আমাৰ কুংৰিপি হাইস্কুলটো আমাৰ হোষ্টেল লগত বনাব লাগে আৰু এইটোত আমাৰ হায়াৰ ছেকেণ্ডেৰীটো লগাই দিব লাগে হয়নে আৰু এটা আমাক কৈছে যে চিংথঙত এগ্ৰিকালচাৰ আৰু ছেৰিকালচাৰ ডেভেলপমেণ্ট হ'ব লাগে ইলেকশ্যনৰ পিছত মই একদিন চিংথঙত আহি যাম আৰু উমপেনাইত আহি যাম আমি কেনেকৈ আদা আৰু ঝাৰুটো ইয়াতে কিবা এটা কৰিব পাৰোঁ কাৰণ 5 টকা কেজি পালে আমাৰ লাভ নহ'ব এইটো এটা আমি ঠিক কৰিব লাগিব ঠিক আছে সকলোৱে মিলি ঠিক কৰিম আৰু যিকেইটা মন্দিৰৰ নাম দিছে স্কুলৰ কথা কৈছে পিকনিক স্পট চেলেংহীন বিচিকিৰি ফেলকন ফেষ্টিভেল এই গোটেইবিলাক আমি ধুনীয়াকৈ ঠিক কৰি দিম হ'ব যোৱাবাৰটো আহোঁতে খালী মোবাইল কানেকশ্যন খুজিছে দি দিছোঁ ইমান বেছি খোজা নাই গতিকে এইবাৰ ৰাইজে ভাল কৰি কৈছে যে আমাক ৰাস্তা লাগে আদা বনোৱা ফেক্টৰী লাগে আমাক ঝাৰু বনাব পাৰিব লাগে ইয়াতে আৰু আমাক এটা পুলিচৰ আউটপোষ্ট লাগে লগত মন্দিৰ ভাল হ'ব লাগে বা আমাৰ পিকনিক স্পট ভাল হ'ব লাগে এইবিলাকতো আছে হয়নে নহয়
উম্পেনাই আৰু সিনথংৰ মাজত এটা সেন্ট্রেল জায়গাত ভাল হস্পিটাল এটা আমি বনাই দিম যিখিনি মহিলা অরুণোদয় পোৱা নাই এইবাৰ আমি অসমত আৰু 6 লাখ অরুণোদয় দিম